Good morning, students. Moi Javan sir. Moi itimadhye tomalokor Diksha web portal lot dia Euclidean bibhajan pramekar video to upload korisu. Aru hei bibhajan pramekar proyog kori aji tomalokor Euclidean bibhajan pramekar proyog kori kene keno dota sankhyar kokhao nirnay kore hei bibhaje alochona korisu. Alochona korar purbe protomotome eta horu udahoron chuasun. 7 এই সংখ্যাটো যদি 2 ৰে হৰণ কৰো 2 3 গুণ 6 আমি পাওঁ ভাগে বা বাকি 1 গটিকে 7 ইকুৱেল টু আমি লিখিব পাৰিম 2 ইনটু 3 2 হল ভাজক পূৰণ 3 ভাগফল যোগ বাকি বা ভাগে 1 গটিকে 7 টো হল ভাজ্য ইয়াত 2 হল ভাজক আৰু 3 হল ভাগফল যোগ 1 হল বাকি এইটো হল আমাৰ Euclidean bibhajan pramekar yak Euclidean dekhwa dhorone dekhabo chesta koru 7 jodi ami a boli likhu jitu bhajya b jodi 2 tu ami jodi b boli likhu bhajok ar bhagfalok jodi q boli likhu tetia hole ami bhage r paisu orthat a equal to bq plus r jitu ami Euclidean koisile je bhajya homan bhajok puron bhagfal jog baki Aurta kotha lekha kora, tumaloke baki swasun at 1 to do it koi horu hoise. Ar ei hotai hotya. Ei baki tu r ei hotai shunya aru bhajokor koi bhajokor majot thakibo. Orthat bhajokot koi hi horu hobo aru shunyot koi dangor hobo ba shunyor saman hobo pare. Shunyor saman kene dore hoy eta sankhya udahoron dekhaisu. 6 jodi 2 e horon koru 2 3 gun 6 ইয়াত আমাৰ ভাগে শূন্য পাইছো ওটিকে ইয়াত ছয় আমি r = 0 পাইছো ওটিকে এই প্ৰমেয়কাটো প্ৰয়োগ কৰি আমি এটা প্ৰশ্ন এটা লৈছো ইয়াত ছয় ইউক্লিডৰ বিভাজন প্ৰমেয়কা প্ৰয়োগ কৰি 225 আৰু 335 ৰ গঘাও নিৰ্ণয় কৰা তোমালোকে দেখিছা 335 আৰু 225 ৰ মাজত 335 ডাঙৰ ওটিকে সৰু সংখ্যা 225 ৰে 335 ক আমি হৰণ কৰো 225 ৰ 335 ৰ হৰণ কৰিলে আমি বাকি 110 পাইছো ভাগফল পাইছো 1 আকৌ এই বাকি 110 ৰে ভাজকক যদি হৰণ কৰো তেতিয়া ভাগফল 2 পাম বাকি পাম 5 আকৌ এই বাকি 5 ৰে যদি ভাজক 110 হৰণ কৰো ভাগফল পাল 22 কিন্তু ভাগে পাল হেকত গৈ 0 এই হৰণ প্ৰক্ৰিয়াটো তোমালোকে চলাই গৈ থাকিবা যেতিয়া লকে ভাগে 0 না পায় গতিকে এই হৰণ প্ৰক্ৰিয়াটো আমি যদি ইউক্লিডৰ যেটো বিভাজন প্ৰমেয়িকা এই মতে লিখিবলে যাও তোমালোকে লক্ষ্য কৰা 335 ভাজ্য ভাজক 225 পূৰণ ভাগফল 1 আৰু যোগ বাকি 110 আকৌ 225 ক যেতিয়া ভাজক 110 ৰে হৰণ কৰিলো ভাগফল পালো 2 আৰু বাকি পালো 5 আকো 110 যেটো ভাজ্য আছে তাক আকো 5 ৰে অর্থাৎ ভাজক 5 ৰে হৰণ যেটা কৰিলো তেতিয়া আমি পাইছো ভাজ্য সমান ভাজক 5 পূৰণ ভাগফল পাইছিলো 22 আৰু বাকি 100 কে পালো 0 গতিকে যেতিয়া আমি এই হৰণ প্ৰক্ৰিয়াটো কৰি থাকিলো 100 কে আমি বাকি পাইছো 0 গতিকে তাৰ আগৰ হাৰিটোত ছোৱা যেটো বাকি পাও হে বাকিয়ে হ'ব আমাৰ নিৰ্ণয় বখাও 5 ইউক্লিডে যেটো নিয়ম দেখুৱাইছে যে বিভাজন প্ৰমেয়িকা সহায় লৈ আমি গঘাও নিৰ্ণয় কৰিব পাৰো তোমালোকে ইতিমধ্যে আগৰ ক্লাছসমূহত অৰ্থাৎ নৱমমান শ্ৰেণী বা অষ্টমমান শ্ৰেণীত শিকি আহিছিলা যে গঘাও নিৰ্ণয় কৰাৰ এটা পদ্ধতি আছিল সেইটো হ'ল উৎপাদক বিশ্লেষণ পদ্ধতিৰে আমি গঘাও নিৰ্ণয় কৰোঁ কিন্তু এই দশমমান শ্ৰেণীত তোমালোকে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি কেনেকৈনো আমি গঘাও নিৰ্ণয় কৰিব পাৰোঁ হেয়া শিকিলা এতিয়া তোমালোকে আজি ঘৰত চেষ্টা কৰিবা 25 আৰু 35 ৰ মাজত গঘাও নিৰ্ণয় কৰিবা 45 আৰু 95 ৰ মাজত গঘাও নিৰ্ণয় কৰিবা আৰু এই দুয়োটা প্ৰশ্ন তোমালোকে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি চেষ্টা কৰিবা যদি কিবা অসুবিধা পোৱা মোক প্ৰাইভেটলি পোষ্ট কৰিবা মোৰ নম্বৰত মই উত্তৰ গ্ৰুপত দিম আৰু অন্য এটা ক্লাছ নেক্সট দিনাখন দিবলৈ চেষ্টা কৰিম
তেতিয়া লাগে তোমালোকে এই বিভাজন প্রমেয়িকার যে অনুশীলনী আছে কিতাবত সেইখিনিও তোমালোকে চেষ্টা কৰি থাকিবা। ধন্যবাদ।